পুনৰ চমন জাৰি এবাৰ চতুৰ্থবাৰ চতুৰ্থবাৰলৈ চমন জাৰি কৰা হৈছে অৰবিন্দ কেজৰিৱাল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিয়ে জাৰি কৰিছে চতুৰ্থখন চমন কিন্তু এইবাৰো মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ কোনো সম্ভাৱনা নাই তৃতীয়বাৰ যেতিয়া তেওঁলৈ চমন জাৰি কৰা হৈছিল তেওঁ কৈছিল যে মই ইডি কাৰ্যালয়ত উপস্থিত নহওঁ মই মোৰ স্থিতিত অটল গতিকে মোক লিখিতভাৱে প্ৰশ্ন দিয়ক মই লিখিতভাৱে উত্তৰ দিম ইফালে তৃতীয়খন চমনৰ সময়ছোৱাতে আম আদমি পাৰ্টীয়ে কৈছিল যে এয়া এক পৰিকল্পিত এটা ষড়যন্ত্ৰ য'ত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ লগে লগে তেওঁ সোধা পোছা কৰি গ্ৰেপ্তাৰ কৰা হ'ব যিধৰণে মনীষ সিসোদিয়াক কৰা হৈছিল গতিকে এতিয়া কথা হৈছে যে এই চতুৰ্থখন চমন পোৱাৰ পিছত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উপস্থিত হ'ব নে নহয় ইডি কাৰ্যালয় দেখি যো কানুন সম্মত जो हमारे लीगल एडवाइजर हैं उनसे सलाह लेकर के कानून सम्मत जो काम होगा वो करें তৃতীয়বাৰ ইডি কাৰ্যালয়ত উপস্থিত নোহোৱাৰ সময়ত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল ইডি এয়া জিদ জাজ জুৰি আৰু জাল্লাদৰ দৰে ভূমিকা এইখিনিতে উল্লেখ কৰিব পাৰি যোৱা বৰ্ষৰ 2 নৱেম্বৰ আৰু 21 ডিচেম্বৰত চমন জাৰি কৰা হৈছিল লগতে শেহতীয়া চমন জাৰি কৰা হৈছিল 3 জানুৱাৰীত আৰু এবাৰ চতুৰ্থখন চমন জাৰি কৰা হৈছে মুখ্যমন্ত্ৰী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ 18 জানুৱাৰীত তেওঁক ইডিৰ কাৰ্যালয়ত উপস্থিত থকাৰ নিৰ্দেশ দিয়া হৈছে গতিকে এতিয়া লক্ষণীয় হ'ব অৰবিন্দ কেজৰিৱাল চতুৰ্থখন চমনৰ ওপৰত তেওঁ কেনেধৰণে সঁহাৰি জনাব তেওঁ উপস্থিত হ'ব নে নহয় পুনৰ চমন জাৰি এবাৰ চতুৰ্থবাৰ চতুৰ্থবাৰলৈ চমন জাৰি কৰা হৈছে অৰবিন্দ কেজৰিৱাল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিয়ে জাৰি কৰিছে চতুৰ্থখন চমন কিন্তু এইবাৰো মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ কোনো সম্ভাৱনা নাই তৃতীয়বাৰ যেতিয়া তেওঁলৈ চমন জাৰি কৰা হৈছিল তেওঁ কৈছিল যে মই ইডি কাৰ্যালয়ত উপস্থিত নহওঁ মই মোৰ স্থিতিত অটল গতিকে মোক লিখিতভাৱে প্ৰশ্ন দিয়ক মই লিখিতভাৱে উত্তৰ দিম ইফালে তৃতীয়খন চমনৰ সময়ছোৱাতে আম আদমি পাৰ্টীয়ে কৈছিল যে এয়া এক পৰিকল্পিত এটা ষড়যন্ত্ৰ য'ত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ লগে লগে তেওঁ সোধা পোছা কৰি গ্ৰেপ্তাৰ কৰা হ'ব যিধৰণে মনীষ সিসোদিয়াক কৰা হৈছিল গতিকে এতিয়া কথা হৈছে যে এই চতুৰ্থখন চমন পোৱাৰ পিছত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উপস্থিত হ'ব নে নহয় ইডি কাৰ্যালয় দেখি যো কানুন সম্মত যো হামাৰে লিগেল এডভাইজাৰ হেন উনচে সলাহ লেকৰ কে কানুন সম্মত যো কাম হ'গা ও কৰে তৃতীয়বাৰ ইডি কাৰ্যালয়ত উপস্থিত নোহোৱাৰ সময়ত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল ইডি এয়া জিদ জাজ জুৰি আৰু জাল্লাদৰ দৰে ভূমিকা এইখিনিতে উল্লেখ কৰিব পাৰি যোৱা বৰ্ষৰ 2 নৱেম্বৰ আৰু 21 ডিচেম্বৰত চমন জাৰি কৰা হৈছিল লগতে শেহতীয়া চমন জাৰি কৰা হৈছিল 3 জানুৱাৰীত আৰু এবাৰ চতুৰ্থখন চমন জাৰি কৰা হৈছে মুখ্যমন্ত্ৰী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ 18 জানুৱাৰীত তেওঁক ইডিৰ কাৰ্যালয়ত উপস্থিত থকাৰ নিৰ্দেশ দিয়া হৈছে গতিকে এতিয়া লক্ষণীয় হ'ব অৰবিন্দ কেজৰিৱাল চতুৰ্থখন চমনৰ ওপৰত তেওঁ কেনেধৰণে সঁহাৰি জনাব তেওঁ উপস্থিত হ'ব নে নহয়